নমস্কাৰ, এই মুহূৰ্তত আহি পাৰিছে ৰাতিপুৱাৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 10 ডিচেম্বৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুত কৰা হৈছে, আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি দিব। এই মুহূৰ্তত দিবলৈ লৈছোঁ ৰাতিপুৱাৰ প্ৰথমটো খবৰ। মহানগৰীত বিধ্বংসী অগ্নিকাণ্ড, জুইৰ লেলিহান শিখাই আগুৰিছে বিস্তীৰ্ণ অঞ্চল, ফটাশিলৰ হৰিজন কলনীত জনতাত হাহাকাৰ, সাইবাবা মন্দিৰৰ সন্মুখত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে, কেইবাটাও চিলিণ্ডাৰ বিস্ফোৰণৰ খবৰ আহি পৰিছে, অগ্নিকাণ্ডৰ সূত্ৰপাত সম্পৰ্কে জানিব পৰা হোৱা নাই। পুনৰবাৰ মিডিল অসমৰ দৰ্শকসকলক জনাবলৈ লৈছোঁ, গুৱাহাটী মহানগৰীত বিধ্বংসী অগ্নিকাণ্ড, জুইৰ লেলিহান শিখাই আগুৰিছে বিস্তীৰ্ণ অঞ্চল। আগবাঢ়িছোঁ ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটোলৈ। দৰ্শকসকল, গুণোৎসৱৰ দিন ঘোষণা প্ৰশাসনৰ। 18 জানুৱাৰীৰ পৰা 3টা পৰ্যায়ত গুণোৎসৱ, 21 জানুৱাৰীলৈ চলিব প্ৰথম পৰ্যায়ৰ গুণোৎসৱ, 13খন জিলা সামৰি ল'ব প্ৰথম পৰ্যায়ৰ গুণোৎসৱে। এই মুহূৰ্তত জিলা কেইখনৰ নাম জনাবলৈ লৈছোঁ। মৰিগাঁও জিলা, শিৱসাগৰ, দক্ষিণ শালমাৰা, দক্ষিণ শালমাৰা মালকাছাৰ, তিনিচুকীয়া, ওদালগুৰি। আৰু 1 ফেব্ৰুৱাৰীৰ পৰা দ্বিতীয় পৰ্যায়ৰ গুণোৎসৱ আৰম্ভ হ'ব। দ্বিতীয় পৰ্যায়ৰ গুণোৎসৱত সামৰি লোৱা হ'ব 10খন জিলাক। তালিকাত নাম উল্লেখ কৰিছে বাক্সা, চিৰাং, চৰাইদেউ, ধুবুৰী, ডিমা হাছাও, হাইলাকান্দি জিলাত, যোৰহাট, কামৰূপ মেট্ৰ, শোণিতপুৰ, পশ্চিম কাৰ্বি আংলং। আৰু 4 ফেব্ৰুৱাৰীলৈ চলিব দ্বিতীয় পৰ্যায়ৰ গুণোৎসৱ পৰীক্ষা। তৃতীয় পৰ্যায়ত গুণোৎসৱত সামৰি ল'ব 10খন জিলাক। এই মুহূৰ্তত 10খন জিলাৰ নাম জ্বলাবলৈ লৈছোঁ। বিশ্বনাথ, বোকাইগাঁও, দৰং, ধেমাজি, ডিব্ৰুগড়, গোৱালপাৰা, কাৰ্বি আংলং, কাছাৰ, নোৱাগাঁও আৰু নলবাৰী। দৰ্শকসকলে, কেইখন জিলাত তৃতীয় পৰ্যায়ত গুণোৎসৱ পৰীক্ষা আৰম্ভ হ'ব। এই মুহূৰ্তত দিবলৈ লৈছোঁ ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটো, সকলোৰ বাবে জানিবলগীয়া খবৰ। অসম চৰকাৰৰ প্ৰজ্ঞান ভাৰতী আঁচনিৰ অধীনত 2022 বৰ্ষত উচ্চতৰ মাধ্যমিক পৰীক্ষাত প্ৰথম বিভাগত উত্তীৰ্ণ চৰাইদেউ জিলাৰ মেধাৱী ছাত্ৰ ছাত্ৰীসকলক আজি আনুষ্ঠানিকভাৱে বালিকাপ্তিক কাকতি মেধা বঁটা প্ৰদান কৰা হ'ব। আৰু এই উপলক্ষে চৰাইদেউ জিলাৰ সোণাৰী নগৰস্থিত ৰাজহুৱা প্ৰেক্ষাগৃহত অনুষ্ঠিত হ'ব এই বঁটা। দৰ্শকসকলে, এই মুহূৰ্তত জনাবলৈ লৈছোঁ, আৰু এই বঁটাত উপস্থিত থাকিব মন্ত্ৰী বিমল বৰাৰ লগতে অসম চৰকাৰৰ ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনা মন্ত্ৰী যোগেন মোহন। আগবাঢ়িছোঁ ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটোলৈ। নতুন বৰ্ষত যুৱক যুৱতীসকলৰ বাবে আহিছে সুখবৰ। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে যুৱক যুৱতীৰ বাবে সুখবৰ। জানুৱাৰী মাহত ওলাব 30,000 চাকৰি। 30 জানুৱাৰীৰ ভিতৰত 30,000 নতুন চাকৰিৰ বিজ্ঞাপনৰ কথা ঘোষণা কৰিছে, গোলাঘাটত ঘোষণা কৰিছে হিমন্ত বিশ্ব শৰ্মাই। নতুন বৰ্ষত যুৱক যুৱতীসকলৰ বাবে আহিব এটা সুখবৰ। পুনৰবাৰ জনাবলৈ লৈছোঁ দৰ্শকসকল, গোলাঘাটত উপস্থিত হৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয়, অহা 30 জানুৱাৰীৰ ভিতৰত 30,000 নতুন চাকৰিৰ বিজ্ঞাপনৰ কথা ঘোষণা কৰিছে। দিবলৈ লৈছোঁ ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটো, সকলোৰ বাবে জানিবলগীয়া খবৰ। নতুন শিক্ষা নিয়মেৰে অনুষ্ঠিত হ'ব মেট্ৰিক পৰীক্ষা। 3 মাৰ্চৰ পৰা 20 মাৰ্চলৈ অনুষ্ঠিত হ'ব 2023 বৰ্ষৰ মেট্ৰিক পৰীক্ষা, আৰু নতুন শিক্ষানীতিৰ আধাৰত হ'ব এই বৰ্ষৰ পৰীক্ষা। 4টাকৈ বিষয়ত থাকিব 50টাকৈ 1 নম্বৰৰ প্ৰশ্ন। অংক, ইংৰাজী বিষয়ত থাকিব অবজেক্টিভ প্ৰশ্ন। বিজ্ঞান, সাধাৰণ বিজ্ঞানত থাকিব অবজেক্টিভ প্ৰশ্ন। এই খবৰটো সকলো ছাত্ৰ ছাত্ৰীসকলৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ। পুনৰবাৰ জনাবলৈ লৈছোঁ দৰ্শকসকল, এই বছৰত নতুন শিক্ষানীতিৰ আধাৰত হ'ব মেট্ৰিক পৰীক্ষা। মনত ৰাখিব 4টা বিষয়ত থাকিব 50টাকৈ 1 নম্বৰৰ প্ৰশ্ন। অংক, ইংৰাজী বিষয়ত থাকিব অবজেক্টিভ প্ৰশ্ন। বিজ্ঞান, সাধাৰণ বিজ্ঞানত থাকিব অবজেক্টিভ প্ৰশ্ন। আৰু নতুন শিক্ষানীতিত 912টা পৰীক্ষা কেন্দ্ৰত
অনুষ্ঠিত হব এই বর্ষর পরীক্ষা। দিবলৈ লৈছো ৰাতিপুৱাৰ আন এটা খবৰ। মাইক্ৰোফাইনেন্সৰ ঋণী মহিলাসকললৈ আহিছে ডাঙৰ খবৰ। শীঘ্ৰেই 14 লাখ মহিলাক ঋণ ৰেহাই দিব হিমন্ত বিশ্ব শৰ্মাই। বেংকত পৰিশোধ কৰি ঋণমুক্তৰ চাৰ্টিফিকেট প্ৰদান কৰিব চৰকাৰে। ইতিমধ্যে 11 লাখ মহিলাই উদগনিমূলক সাহায্য প্ৰদান কৰিব। পুনৰবাৰ জনাবলৈ লৈছো দৰ্শকসকল, শীঘ্ৰেই 14 লাখ মহিলাক ঋণ ৰেহাই দিব হিমন্ত বিশ্ব শৰ্মাই। মাইক্ৰোফাইনেন্সৰ ঋণী মহিলাসকললৈ আহিছে এই ডাঙৰ ঘোষণা। আজি ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটো হৈছে সকলোৰ বাবে জানিবলগীয়া খবৰ। সাৱধান, 70 কিলোমিটাৰ বেগেৰে আহি আছে পেংগুজ। চিত্ৰাংগৰ পাছত ঘূৰ্ণী বতাহৰ পেংগুজক লৈ দেশত হাই এলাৰ্ট কৰা হৈছে। পেংগুজক লৈ 3 ৰাজ্যত হাই এলাৰ্ট জাৰি কৰিছে প্ৰশাসনৰ। ৰাজ্যকেইখনৰ নাম হৈছে তামিলনাডু, অন্ধ্ৰপ্ৰদেশ, পুডুচেৰীত হাই এলাৰ্ট জাৰি কৰা হৈছে। কেইবাখনো জিলাত বন্ধৰ ঘোষণা কৰা হৈছে স্কুল কলেজ। পুনৰবাৰ জনাবলৈ লৈছো দৰ্শকসকল, তামিলনাডু, অন্ধ্ৰপ্ৰদেশ, পুডুচেৰীত হাই এলাৰ্ট জাৰি কৰা হৈছে আৰু পেংগুজক লৈ 3 ৰাজ্যত হাই এলাৰ্ট জাৰি কৰিছে প্ৰশাসনে। ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটো হৈছে এইবাৰ বিতৰ্কিত মন্তব্যৰ পিছত এইবাৰ বেডমিণ্টন কৰ্টত বাগৰি পৰিছে AIUDF সাংসদ মৌলানা বদৰুদ্দিন আজমল। শুনি লাগিছে নেকি বদৰুদ্দিন আজমলত? এইবাৰ বেডমিণ্টন খেলি থাকোঁতে হঠাৎ ঘটিল অঘটন। ঘটনাটো দক্ষিণ কামৰূপৰ সোণতলীত সংঘটিত হৈছে। দৰাচলতে দক্ষিণ কামৰূপৰ সোণতলী পৰিদৰ্শন বাংলাৰ সন্মুখত বেডমিণ্টন খেলি আছিল সাংসদগৰাকীয়ে। কিন্তু নিশাৰ ভাগত বেডমিণ্টন খেলি থাকোঁতে হঠাৎ উজুটি খাই পৰিল সাংসদ বদৰুদ্দিন আজমল। সাংসদগৰাকী পৰি যোৱাৰ লগে লগেই তেওঁক উঠাই আনে দলীয় কৰ্মকৰ্তাসকলে। জানিব পৰা মতে সন্ধিয়াৰ সময়ত সংঘটিত হৈছিল এই ঘটনা। বৰ্তমানে ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে ভিডিঅ' আৰু ফটো। দৰ্শকসকল, এই ভিডিঅ'টোৰ মাধ্যমেৰে আজিৰ ৰাতিপুৱাৰ এইকেইটা খবৰ চমুকৈ আপোনালোকৰ আগত দিবলৈ চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে, লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি উৎসাহিত কৰিব। ধন্যবাদ।